জামুগুৰিহাটত অঘটন, দুখন ট্ৰাকৰ মুখামুখি সংঘৰ্ষৰ সংঘৰ্ষত আহত এজন লোক। জামুগুৰিহাটৰ মুহাদলৰ 15 নং ৰাষ্ট্ৰীয় ঘাইপথত সংঘটিত হৈছে দুৰ্ঘটনা। ততাতৈয়াকৈ চিকিৎসালয়ত ভৰ্তি আহত লোকজনক বৰ্তমানলৈকে উদ্ধাৰ হোৱা নাই লোকজনৰ পৰিচয়। সংঘৰ্ষৰ ফলত দীৰ্ঘ সময় ধৰি ৰাষ্ট্ৰীয় ঘাইপথত এইদৰে আবদ্ধ হৈ পৰে যান বাহনসমূহ। তাৰে কিছু দৃশ্যাংশ এই মুহূৰ্তত আমি দৰ্শকসকলক দেখুৱাইছোঁ। জনাইছো জামুগুৰিহাটত এইদৰে অঘটন সংঘটিত হৈছে। নিশা দুখন ট্ৰাকৰ মুখামুখি সংঘৰ্ষ আৰু সংঘৰ্ষত আহত হৈছে এজন লোক। আৰু জামুগুৰিহাটৰ মুহাদলৰ 15 নং ৰাষ্ট্ৰীয় ঘাইপথত সংঘটিত হৈছে এই দুৰ্ঘটনা। ততাতৈয়াকৈ চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে আহত লোকজনক। বৰ্তমানলৈকে উদ্ধাৰ হোৱা নাই লোকজনৰ পৰিচয়। সংঘৰ্ষৰ ফলত দীৰ্ঘ সময় ধৰি ৰাষ্ট্ৰীয় ঘাইপথত আবদ্ধ হৈ পৰে বিভিন্ন যান বাহন। এখন আহি আছিলে বিশ্বনাথ চাৰিআলিৰ ফালৰ পৰা আৰু এখন আহিছিল তেজপুৰ ফালৰ পৰা বিশ্বনাথ চাৰিআলিলৈ, আৰু এখন সম্ভৱ বিশ্বনাথ চাৰিআলিৰ পৰা তেজপুৰলৈ। এই দুয়োখন তীব্ৰ বেগত আহি আছিল আৰু আহি আহি মুহাদল গাঁৱৰ আমাৰ ঠিক নামঘৰৰ সন্মুখতে দুয়োখন সংঘৰ্ষ হৈছে মুখামুখি। ইতিমধ্যে NH-15 ৰাস্তা ব্লক হৈ গৈছে আৰু আমি গাঁৱৰ ল'ৰাবিলাকে আমি ঠেলি ঠুলি আমি ৰাস্তা মোকলাই দিছোঁ। আমি পুলিচক খবৰ দিছোঁ। ইতিমধ্যে পুলিচ আহি আমাৰ ইয়াত উপস্থিত হৈছেহি। আহত হৈছে নেকি কোনোবা? ড্ৰাইভাৰ এজন আহত হৈছে। আমি 108 মাতি তেখেতক আমি পঠিয়াই দিছোঁ। এখন আহি আছিলে বিশ্বনাথ চাৰিআলিৰ ফালৰ পৰা আৰু এখন আহিছিল তেজপুৰ